নমস্কাৰ মোৰ প্ৰিয় বন্ধু বান্ধৱীসকল, লগতে মোৰ আই মাতৃসকল, কেনে আছে আপোনালোক? আশা কৰোঁ ভালে আছে। লগতে মোৰ চেনেল অসমীয়াত ঘৰুৱা দিহা বাই চন্দ্ৰকলালৈ আপোনালোকক স্বাগতম জনালোঁ। আৰু আজি আমি এই হেল্থ ভিডিঅ'টিত কথা পাতিম, হিঙে কৰিব বহুতো বেমাৰৰ চিকিৎসা। আহক তেন্তে জানো হিঙৰ অদ্ভুত লাভৰ বিষয়ে। ভিডিঅ'টি আৰম্ভ কৰাৰ আগতে যদি আপোনালোকে এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, প্লিজ ভিডিঅ'টি তলত যি ৰেড কালাৰৰ ছাবস্ক্ৰাইব বাটন আছে প্ৰেছ কৰিব। লগতে যদি আপোনালোকক মোৰ ভিডিঅ'টি ভাল লাগে তেন্তে এটা লাইক কৰিব। আহক তেন্তে ভিডিঅ'টি আমি আৰম্ভ কৰোঁ। সাধাৰণতে খানপানত হিঙৰ ব্যৱহাৰ কৰা হয়, হয়নে নহয়? ই খানপানৰ উপৰিও ঔষধীয় গুণৰ কাৰণেও অতি লাভকাৰী হয়। খানা সোৱাদৰ বনোৱাৰ কাৰণে হিঙৰ ব্যৱহাৰ কৰা হয়। খোৱাৰ বাহিৰে যদি হিঙৰ কথা কোৱা যায় তেন্তে ঔষধীয় গুণ, বিভিন্ন ধৰণৰ স্বাস্থ্য সম্বন্ধীয় মানে যি বেমাৰ, সেই বেমাৰত আৰাম পোৱাৰ কাৰণে অতি সহায়কো হয়। সেইকাৰণে আজি মই ক'ম হিঙৰ অদ্ভুত লাভৰ বিষয়ে। আহক তেন্তে সেই লাভৰ বিষয়ে জানো। এক নম্বৰতে, পুৰণি সময়ত হিঙৰ ব্যৱহাৰ পেটৰ সকলো ধৰণৰ সমস্যাৰ কাৰণে ব্যৱহাৰ কৰা হৈছিল। পেটৰ বিষ বা পেটত পোক হ'লে বা এচিডিটিৰ সমস্যা, পেট বেয়া হ'লে হিঙৰ সেৱন কৰিছিল আৰু কৰাটো অতি লাভকাৰীও হয়। কাৰণ হিঙত এণ্টি ইনফ্লেমেটৰী আৰু এণ্টি অক্সিডেণ্ট গুণ পোৱা যায়, যিয়ে আপোনালোকৰ যি পেটৰ যিকোনো সমস্যা সেই সমস্যাটো দূৰ কৰে। ৰক্ত জমা বাধা দিয়াৰ কাৰণে হিঙৰ ব্যৱহাৰ কৰা হয়। ইয়াত কৌমৰিণ নামৰ পদাৰ্থ পোৱা যায়, ই ৰক্তক পাতল কৰে। এনেদৰে ব্লাড প্ৰেছাৰ নিয়ন্ত্ৰণ কৰাটো সহায় কৰে হিঙে। যদি আপোনালোকৰ ব্লাড প্ৰেছাৰৰ সমস্যা আছে তেন্তেও আপোনালোকে হিঙৰ ব্যৱহাৰ কৰিব পাৰে। আপোনালোকে যদি হিঙৰ ব্যৱহাৰ কৰে তেন্তে আপোনালোকৰ যি ব্লাড প্ৰেছাৰ আপোনালোকৰ নিয়ন্ত্ৰণত থাকিব। আজিৰ এই ভিডিঅ'টিত আমি জানিলোঁ হিঙৰ লাভৰ বিষয়ে।